আচ্ছা টিউশন নোলাগে 91% তুলি দিছা? বা এইবোরহে মাথা, এইবোরহে মগজু লোৱা। ইন্ডিয়ান স্পেস রিসার্চ অর্গানাইজেশন যেটো আছে ভারতীয় মহাকাশ গবেষণা কেন্দ্র, তার সাইন্টিস্ট হওয়ার মন তোমার কিমান ডাঙর একটা সপোন ভাবক। কি খবর তোমালোকৰ? মই প্রিন্স ভুরালে কৈ আছো। মই আজি আহিছো ফিলোবাড়িলৈ। ফিলোবাড়ি এখন ঘরলে আহিছো। মই এখন ঘর দেখিছে ইয়াল অহা কারণ হল ফিলোবাড়ি গোটেই সেন্টারটোর ভিতর হাইস্ট মার্কস পাইছে এজন লোরাই, 91% পাইছে। কিন্তু তার উড়িবর কারণে যথেষ্ট মন আছে। আকাশের সীমনা ফালি, কলা ডাওয়ার ফালি তার উড়িব মন আছে। কিন্তু পাখি দুখন বন্ধা, দরিদ্রতায় তার পাখি দুখন বান্ধি থৈছে উড়িবর কারণে। গোটেই লোরাটোর ভিতরলে সোমাই যাম। এখন দেখিছে এখন চাংঘর, লোরাটো মিসিং জনগোষ্ঠী ঘর হয়। মই ভিতরলে সোমাই যাম আর ইয়াত রয়ে আছে। তোমার নাম তো কি হয় ভাইটি? বিশ্বজিৎ পাটি। বিশ্বজিৎ পাটি, তুমি কোরপরা মেট্রিক পাস কইছা? সেন্ট প্যাট্রিক্স হাই স্কুল। সেন্ট প্যাট্রিক্স হাই স্কুল। কিমান পার্সেন্টেজ পাইছা? 91%। 91% পাইছা। কিহত কিহত তুমি লেটার পাইছা? মার্কস কি, মার্কস ও ম্যাথস কিমান পাইছা? 97 97। আর হেরিয়ত সায়েন্সত? সায়েন্সত 92। হেরিয়ত আর কি, সোশিয়ালত? সোশিয়ালত 98 98। কেটা লেটার পালা টোটাল? 5টা 5টা। তুমি, তোমার মানে পড়া টেবিলখন দেখিছো, এইটো এখন তাক পড়া টেবিলখন এখন নহয় ন, আসলে ই এখন ককাইকে পড়ে, এজন ককাইক। তোমার নামটো কি ভাইটি? বিক্রম পাটি। বিক্রম পাটি, ইউ এইচ এস ফাইনাল দিছে সায়েন্সর স্ট্রিম পড়ে এখন, তুমি পড়িছিলা এখন ন? আর ভাইটি তোমার বিশ্বজিৎ পাটির নাম, তো বিশ্বজিৎ পাটির ইয়াত পড়িছিলে। তার মানে তোমালোকর দুজন মিলি পড়া টেবিল এখনে আছিলে? ও হয়, এখনে আছিলে। আর যেহেতু পড়িব জায়গা নাই, তুমি পড়া ইয়াত, ভাইটি ইয়াত পড়িবলগিয়া হৈছিল। কেতিয়াবা মই কি হয়, মই অলপ জলদিকে হৈ যাওঁ, তো তো ৰাতিকে হি ৰাতিকে মই ভাত খোৱাৰ পাছত অলপ দেৰি পঢ়ি হৈ যাওঁ। এই 10টা বজাৰ পাছৰ পৰা এটা লৈকে অকলে পঢ়ি থাকি ইয়াত ইয়াত পঢ়ে আৰু। তো তুমি পঢ়াৰ পিছত মানে এখন টেবুলে দুজনে শেয়ার কৰিছিলা, কোনটো লেভেলত সংগ্রাম কৰিছে বিশ্বজিৎ পাটিয়ে চাওক। আর এইজন লোৱাৰ উৰাৰ যথেষ্ট মন আছে। আকাশের সীমনা ফালি, কলা ডাৰ ফালি ইয়াৰ উৰিব মন আছে। কিন্তু বাধা আছে দরিদ্রতার কারণে। মই যাম মাকৰ লগত কথা পাতিম, মই চাংঘৰলৈ উঠি যাম এতিয়া। যেহেতু তোমালোক মিসিং জনগোষ্ঠী, মিসিং জনগোষ্ঠীর লোক হয়, তেওঁলোক যথেষ্ট সংগ্রাম কৰিছে ভাল ৰিজাল্ট কৰিব কাৰণে। তোমাৰ কি আছিলে মেট্রিকৰ পার্সেন্টেজ? 89 89। এইজন ককায়কৰ 89 ছটা সাবজেক্টৰ লেটাৰ আছিলে। খুব মেধাবী ঘৰৰ ল'ৰা, মেধাবী ছাত্র হয় দুইজন। মই এতিয়া এইটো চাংঘৰ তেওঁলোকৰ ওপৰলৈ উঠি গৈছোঁ, ওপৰত কিছু কথা পাতিম। আপোনাৰ নামটো কি বাইদেউ? মীনা পাটি। অলপ বহি দিব এফালে, ভাল লাগিব। মীনা পাটি আপোনাৰ নাম, তুমি আহা এফালে ভাইটি। বিশ্বজিৎ, আপুনি আপুনি যথেষ্ট সংগ্রাম কৰিবলগীয়া হৈছিল ল'ৰা দুটাৰ কাৰণে? ল'ৰা দুটাৰ কাৰণে ইমান কষ্ট পাইছোঁ। অকলে কাম কৰে আৰু, কষ্টকে কষ্ট কৰে। আপুনি মানে অকলে কাম কৰে ইয়াত? কি ল'ৰা দুটা চাই আছোঁ? কি কাম কৰে আপুনি? দৰ্জী চিলাং, কাপোৰ চিলাং। কাপোৰ চিলাই? ক'ত চিলাই? ক'ত চিলাই? কিবা কি কয়, বাৰাঘৰত। ক'ত ক'ত চিলাই? এই পুৰণা পুৰণা বজাৰ। পুৰণা বজাৰ, অঁ তাত হেৰি কৰা। এইটো কৰি মেলি আপুনি দুইটা লগ চলাবলগীয়া চলাবলগীয়া হৈছে। কি আপোনাৰ ল'ৰাটো ইমান ভাল ৰিজাল্ট কৰিছে, 91%? মাক হিচাপে আপুনি আজি যথেষ্ট সুখী বুলি ভাবিলেও মই এটা কথা ক'ব লাগিব, ক'ৰবাত ক'ৰবাত আপোনাৰ দুখো লাগি আছে, পঢ়াব নোৱাৰা এটা। পঢ়াব নোৱাৰা, এইকাৰণে দুখ লাগিছে আৰু। ইয়াতো পঢ়িব মন আছে। তুমি কি কি ষ্ট্ৰীম লৈ পঢ়িবা? চায়েন্স। চায়েন্স ষ্ট্ৰীম লৈ পঢ়িবা? চায়েন্স ষ্ট্ৰীম লৈ এটা পঢ়াৰ মন আছে, কিন্তু মাকৰ যথেষ্ট অসুবিধা। অসুবিধা আচ্ছা, কি ভৱিষ্যতে কি হ'ম বুলি ভাবিছা? ইছৰ' চাইণ্টিষ্ট হোৱা মন আছে। কি চাইন্সে? ইছৰ' ইছৰ' ইণ্ডিয়ান স্পেচ ৰিচাৰ্চ অৰ্গেনাইজেশ্যন যিটো আছে ভাৰতীয় মহাকাশ গৱেষণা কেন্দ্ৰ, তাৰ চাইণ্টিষ্ট হোৱাৰ মন তোমাৰ। কিমান ডাঙৰ এটা সপোন ভাবক। আৰু সেই ল'ৰাটোৰ এই সপোন মই ভাবোঁ দিঠকত পৰিণত কৰিবলৈ অসমৰ প্ৰতিজন প্ৰতিজন নাগৰিক ওলাই আহিব লাগে। যিয়ে মোৰ এই ভিডিঅ'টো চাই আছে, আপোনালোক ওলাই আহিব লাগে। এনেকুৱা ধৰণৰ ল'ৰাবোৰক যদি এটা বাট দেখুৱাই দিব পৰা যায়, অলপ পিছফালৰ পৰা আমি ঠেলা এটা মাৰিব পাৰোঁ ন, তেতিয়া ক'ৰবালৈ ক'ৰবাৰ পৰা ক'ৰবালৈ গুচি যায়। গতিকে সহায় কৰিব যদি কোনোবা আছে, বহুত ভাল মানুহ আছে অসমত, মই জানো মোৰ ভিডিঅ' বহু লোকে চাই, তেওঁলোক সহায় কৰিব বিচাৰিলে তোমাক সহায় কৰিব পাৰিব ন? কি ক'বা তুমি, কি আহ্বান জনাবা? সেইটোকে সহায় কৰি দিবলৈ আশা কৰিম। এতিয়া যথেষ্ট TMPকে, তাৰপিছত ছাত্ৰ সন্থাখিনি সহায় কৰি আছে, আৰু তোমালোকৰ জনগোষ্ঠীয় সংগঠনে সহায় কৰি আছে, সহায় কৰি আছে এতিয়া এডমিশ্যনৰ কাৰণে। তেওঁলোকক ধন্যবাদ দিবা। মই শুনিছোঁ যে তুমি ক'তো এতিয়ালৈকে তোমাৰ এডমিশ্যনটো কনফাৰ্ম হোৱা নাই,
কোড কোড এপ্লাই কৰিছা তুমি আরডিট আৰু জেনবিট কৰা হৈছে আরডি আৰু জেনবিট কৰিছা ইতালকে মানে আরডিট কি ফ্রি গুটা যেটো আছে হেতু কৰিছা নেকি অ তাতে কৰিছো অ আৰু জেনবিটো এন্ট্ৰেন্স লব ইতালকে তোমাৰ মানে অনিশ্চয়তা আছে যে তুমি কোড এডমিশন তো লবা আরডিতে যাম বুলি ভাবিছো আরডিত যাম বুলি ভাবিছো অ আরডিত যদি সিটটো পোৱা তাত যাবা আৰু মই এটো অনুৰোধ কৰিম আরডি যদি আরডি এমডি আছে মনোজ ধানোৱাৰ ছাৰ আছে তেওঁলোকে যদি চাই আছে আপোনালোকে ভিডিঅ'টো এই ল'ৰাটোক মই ভাবোঁ আপোনালোকে ডিমৰেলাইজ নকৰিব ই যথেষ্ট উৰিব মই জানো তাৰ চকু দেখি গম পাইছোঁ গতিকে যদি কিবা কাৰণত ছিট নিদিবলগীয়াও আছিলে এই ভিডিঅ'টোৰ পৰা আজি অনুৰোধ জনাইছোঁ আপোনালোকে দিব ছিটটো আপোনালোকে যদি কোনোবা বেলেগ মানুহ চাই আছে ভিডিঅ'টো এম ডিৰ লগত যদি ভাল আপোনালোকে তেওঁক শ্বেয়াৰ কৰক ভিডিঅ'টো যাতে এই ল'ৰাটো আগবাঢ়িব লাগে মই ভাবোঁ ই বাধা হৈ ৰৈ থাকিব নালাগে মানে ই উৰিব পাৰিব লাগে আৰু মই আপোনাৰ ওচৰলৈ আহিম কি ল'ৰাটো কি হোৱাৰ সপোন দেখিছে আপুনি মাক হিচাপে কি হোৱাৰ সপোন দেখিছে মোৰ সপোনটো ই কিবা পিলবাৰে নিউজৰ কিবা দেখাম বুলি ক'লে দেখালে আৰু নহয় নহয় ই ডাঙৰ হয় ডাঙৰ হয় মানে পঢ়ি শুনি কি হোৱাটো আপুনি বিচাৰিছে সপোন কি দেখিছে সপোনটো নাই দেখা ই সপোনটো কেনেকুৱা ভাবি আছে ইয়ে জানে আপুনি একো দেখা নাই কি হোৱাটো বিচাৰে ল'ৰাটোৱে ল'ৰাটোৱে আপোনাৰ ল'ৰাটোৱে কি হোৱাটো বিচাৰে আপুনি সেইটো সুধিছোঁ মই মানে একেবাৰে সহজ সৰল তেওঁ মাক হয় যি হ'লেও হ'ব ল'ৰাটো মুঠতে ভাল কিবা এটা হ'ব লাগে সুখী হ'ব মাক মই দোকানত যাওঁ দুইটা পঢ়ে আৰু দোকানত ইংৰাজী পঢ়ি মই দোকানত যাওঁ যাই পিনি ইংৰাজী পঢ়ে মানে আপুনি ইহঁতক জোৰ কৰি থাকিবলগীয়া নহৈছিল আৰু পঢ় বুলি পঢ় বুলি পঢ়ে আৰু নিজে ইংৰাজীয়ে নিজে পঢ়ে আৰু মই এইটো সুধিম তোমাৰ ছ'চিয়েল মিডিয়াত এক্টিভ আছিলা নে ইনষ্টাগ্ৰাম হওক ফেচবুক হওক হোৱাটছআপ হওক হোৱাটছএপত আছিলে এই গ্ৰুপ চ্ৰুপ আছে ন স্কুলত বাকী এনেকুৱা নাছিলে ইনষ্টাগ্ৰাম একাউণ্ট আছিলে নাই নাই ইনষ্টাগ্ৰাম একাউণ্ট নাই ফেচবুক আছিলে নাই ফেচবুক নাই এইবোৰ এক্টিভ তুমি কি ভাবা এইবোৰ যদি এক্টিভ থাকে ল'ৰা ছোৱালী পঢ়াত হেম্পাৰ হয় বুলি ভাবা নেকি তুমি এনেকুৱা নিজৰ ওপৰত কথা আৰু থাকিলেও নিজে পঢ়িলে ভাল নিজৰ দায়িত্বটো জানিলে ভাল এইটো কথা নাই আৰু মানে পঢ়াটো ভালকৈ যাব লাগে এইখিনিতে মই কৈ থওঁ মোৰ এটা ইনষ্টাগ্ৰাম একাউণ্ট আছে প্ৰিন্স ভৰালি বুলি গতিকে ফ'ল' কৰি থৈ দিব ইনষ্টাগ্ৰামত কেতিয়াবা লগ পাম আপোনালোকক তুমি এতিয়া হায়াৰ ছেকেণ্ডেৰী পাছ কৰিবা ছায়েন্সত ভালেই ৰিজাল্ট কৰিবা মই দেখিছোঁ গম পাইছোঁ কি তাৰপিছত তোমাৰ কি মন পঢ়াৰ অঁ মোৰো একেই ভাই ককাই দুজনৰে তাৰপিছত দুটাই ভাল ইনষ্টিটিউট এখনত পঢ়িব বিচাৰিছোঁ আই আই টি লিগা ইনষ্টিটিউটত এণ্ট্ৰেঞ্চটো জিলা নে কিবা দিছা নে নহয় এইবাৰটো মই দিয়া নাই মই কোচিং ল'ম এইবছৰ কোচিং ল'বা মানে অনলাইনতে বহুতে আছে এতিয়া ফিজিক্সৱালা আপুনি কক্ষা আছে চ' সিহঁতৰ পৰা এটা লৈ কিনি মায়ে কষ্ট কৰিছে সেইটোকে মটিভেশ্যনটো থাকে আৰু মায়ে কষ্ট কৰিছে মই ভালকৈ পঢ়িব লাগে মাৰ যিটো কষ্ট সেইটো মই আঁতৰাব লাগে সেই মটিভেশ্যনটোৰ কাৰণে তোমাৰ টোপনি আঁতৰি গৈছিলে সুন্দৰ খুব ভাল ল'ৰা মোৰ ভাল লাগিছে তাৰ কথাখিনি শুনি বিজ্ঞান বা অংক বিজ্ঞানো তুমি কেনেকৈ পঢ়িছিলা ইমান ভাল মাৰ্কছ পাইছা কিমান পাইছো ক'লা 92 বিজ্ঞানখন দাদাই যথেষ্ট সহায় কৰিছিলে বুজি নোপোৱাখিনি গোটেই দাদাই শিকাই দিছিলে আৰু অংকটো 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 গোটেইখিনি দাদাই শিকাই দিছিলে আৰু নজনাটো অঁ মানে তুমি টিউশ্যন লোৱা নাছিলা নেকি টিউশ্যন লোৱা নাই আচ্ছা টিউশ্যন নোলোৱাকৈ 91% তুলি দিছা অঁ এইবোৰহে মাথা এইবোৰহে মগজু ল'ৰা দাদাই চাই দিছিলে আৰু তুমি এডভান্স মেথছত কিমান পাইছা 88 তাতো লেটাৰ পাইছা এডভান্স মেথছত তুমি টিউশ্যন নাই কৰা ৱাও মই ভাল লাগিছে আৰু এইবোৰ আচলতে ইহঁতিহে প্ৰকৃত ষ্টুডেণ্ট হয় যি নিজে চেষ্টা কৰিছে পঢ়িবৰ কাৰণে নিজে শিকিছে কিবাৰ কাৰণে তুমি মই ভাবোঁ তুমি এদিন ভাল ল'ৰা হ'বা আৰু ভাল সফল হ'বা কেলে তুমি যি শিকিছা নিজৰ কষ্টৰ ফলত শিকিছা তোমাৰ নলেজ খুব গেইন হৈছে পেৰত লাৰ্ণিং নাই কৰা গতিকে মই ভাবোঁ তুমি আগবাঢ়ি যোৱা সফল হোৱাৰ আশীৰ্বাদ থাকিল আৰু মোৰ ভিডিঅ'টো যিসকলে চাই আছে মই তেওঁলোকক অনুৰোধ জনাইছোঁ কোনোবাই যদি ল'ৰাটো সহায় কৰিব বিচাৰে ল'ৰাটোৰ নাম হৈ গ'ল বেদান্ত পাতিৰ বিশ্বজিৎ পাতিৰ ঘৰ তিনিচুকীয়া জিলাৰ ফিলবাৰীত আছে যদি কিবা কাৰোবাৰ সহায় কৰিবলগীয়া আছে মোক মেছেজ কৰিব ইনষ্টাগ্ৰামত কৰিব পাৰে প্ৰিন্স ভৰালি বুলি চাৰ্চ কৰি বা ফেচবুকত কৰিব পাৰে ইউটিউবত কমেণ্টছ কৰিলেও মই ৰিপ্লাই দি আছোঁ আপোনালোকক গতিকে এই ল'ৰাটো মুঠতে ৰৈ যাব নালাগে ইয়াতে আগবাঢ়ি যাব লাগে মই ইমানেই ক'লোঁ আৰু ল'ৰাটোৰ উজ্জ্বল ভৱিষ্যত কামনা কৰিছোঁ আপোনালোক সকলো আশীৰ্বাদ দিয়ক ইমানেই ক'লোঁ ভিডিঅ'টো যিমান পাৰে আজি সিমান শ্বেয়াৰ কৰি দিয়ক সুবিধা হ'ব ঠিক আছে তোমাৰ ওচৰত আহি ভাল লাগিলে আৰু আগবাঢ়ি যোৱা তুমি ধন্যবাদ